নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো নাৰ্সিং কোৰ্স সম্পৰ্কত। যিসকল ছাত্ৰীয়ে এইচএছ পাছ কৰাৰ পাছত নাৰ্সিং কোৰ্স কৰিম বুলি ভাবি আছে সেইসকল ছাত্ৰীৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আজি ভিডিঅ'টো। এখন হ'ল শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ সায়েন্সৰ এডুকেশ্যনেল নটিফিকেশ্যন। যদি তোমালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ সায়েন্সত নাৰ্সিং কৰিম বুলি ভাবা তেতিয়াহ'লে তোমালোকে আবেদন কৰিব পাৰা। যিহেতু 23/4/2025 পৰা অনলাইন হৈ আছে আৰু 22/5/2025 হ'ল লাষ্ট ডেট। যদি তোমালোকে এই ইউনিভাৰ্চিটিত পঢ়িব খোজা তেতিয়াহ'লে তোমালোকে এটা এন্ট্ৰেন্স দিব লাগিব। এন্ট্ৰেন্স দিবৰ বাবে যিবিলাক চেণ্টাৰখিনি তোমালোকে চাই লোৱা। গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ, ডিফু, লখিমপুৰ, নগাঁও, কোকৰাঝাৰ, নলবাৰী, ধুবুৰী, শ্বিলং, ইটানগৰ, আইজল, আগৰতলা, ইম্ফল, ডিফু, ডিমাপুৰ আৰু গেংটক। এইবোৰ চেণ্টাৰত তোমালোকে এক্সাম দিব পাৰিবা। 2/6/2025 পৰা এডমিট কাৰ্ড তোমালোকে ডাউনলোড কৰিব পাৰিবা। যদি তোমালোকে এই নাৰ্সিং কোৰ্সটো কৰিব বিচাৰা তেতিয়াহ'লে কি যোগ্যতা লাগিব সেই সম্পৰ্কত চাই লোৱা। Details of the BSc Nursing Entrance Examination 2025. The entrance examination shall be held on 22/6/2025 অৰ্থাৎ 22/6/2025 পৰীক্ষা অনুষ্ঠিত হ'ব। There shall be one paper consisting of 100 objective type multiple choice question. পেপাৰ এখনেই থাকিব আৰু ইয়াত 100 মাৰ্কছ থাকিব। বিশেষভাৱে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু ইংলিছ থাকিব সাবজেক্ট। Question shall be of SS Science Standard. 6/25, Chemistry 25, Biology, Zoology and Botany 25 marks and English 25 marks. Merit shall be prepared based on the total marks obtained by each candidate in all the subjects Physics, Chemistry, Biology and English. ইয়াত মেৰিটটো নিৰ্বাচন কৰা হ'ব গোটেই সাবজেক্টবিলাকৰ ভিতৰত তোমালোকে টোটেল মাৰ্কছ কিমান পাইছা সেইটোৰ ওপৰত ভিত্তি কৰি। দুজন কেণ্ডিডেটে একেটা নম্বৰ পায় তেতিয়াহ'লে কিছুমান ইয়াত প্ৰিফাৰেন্স দি পেলাই তেওঁলোকক নিৰ্বাচন কৰা হ'ব। যেনে কেণ্ডিডেট সিকিউৰিং মোৰ মাৰ্কছ ইন বায়'লজি ইন এন্ট্ৰেন্স এক্সামিনেশ্যন, যদি বায়'লজিত বেছি পায়। কেণ্ডিডেট সিকিউৰিং মোৰ মাৰ্কছ ইন কেমেষ্ট্ৰি ইন এন্ট্ৰেন্স এক্সামিনেশ্যন। মিনিমাম কোৱালিফাইং ক্ৰাইটেৰিয়া তোমালোকে চোৱা। যিকোনো চৰকাৰী ইনষ্টিটিউশ্যনত যদি চিট পাবলৈ হয় তেতিয়াহ'লে জেনেৰেলৰ 30% থাকিব লাগিব আৰু SC, ST, OBC বা NCLৰ থাকিব লাগিব 20%। তেনেকৈ প্ৰাইভেট ইনষ্টিটিউশ্যনত কথাটো অকণ বেলেগ হ'ব, মানে 50% মেনেজমেণ্ট কোটা চিট থাকিব প্ৰাইভেটৰ আৰু জেনেৰেলৰ ইয়াত প্ৰাইভেট ইনষ্টিটিউশ্যনত এডমিশ্যন ল'বৰ বাবে জেনেৰেলৰ 20% হ'লেও হ'ব আৰু SC, ST, OBC, NCLৰ 18% লাগিব। দিব্যাংগসকলৰ 15% হ'লেও হ'ল। Eligibility criteria for appearing in the entrance test and for admission into BSc Nursing course as follows. Applicant must be a citizen of India, ভাৰতীয় নাগৰিক হ'ব লাগিব, permanent resident certificate থাকিব লাগিব আৰু male candidates are not eligible for admission. Candidate must have passed higher secondary science or equivalent examination from recognized board with English as one of the subject and securing at least 50 marks. Candidate must be minimum 17 years 31st December. 70 years হ'বই লাগিব। Reservation চোৱা, there shall be reservation of seats Gov institution for SC, ST, P, STH, OBC, NCL, TGL, XTGL, EWS, PWD, NEC কেটেগৰী। এইখিনি কেণ্ডিডেটৰ বাবে ৰিজাৰ্ভেশ্যন থাকিব। গতিকে যিসকল ছাত্ৰীয়ে নাৰ্ছিং কৰিম বুলি ভাবি আছে তেওঁলোকে 22/5/2025 ভিতৰত আবেদন কৰিব লাগিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।